Hello students, welcome to my YouTube channel e-learning hub. A video tut moi class 10 or ingraji bikhoyor etu je to half yearly porikha hobo kedin man pisot orthat 2024 sonot je to porikha hobo tar je to syllabus english subject or he syllabus or bikhoye moi alochona korim mane kuntu kun kun lesson or pora prashna ahibo aro grammar section or pora ki ki question ahibo mane kene ko dhoroner question hobo গোটেইখিনি মই এই ভিডিওটো আলোচনা কৰিম তোমালোকে মনোযোগেৰে চাবা চাবা প্ৰথমে ৰিডিং কম্প্ৰেহেনশ্যন মানে যিটো তোমালোকৰ এটা পেৰাগ্ৰাফ দিয়া থাকিব তাত কিছুমান কুৱেশ্যন থাকিব সেই কুৱেশ্যনৰ উত্তৰকেইটা দিব লাগিব তাতে চোৱা যিটো প্ৰোজ আছে মানে দুটা প্ৰোজ হ'ব মানে দুটা পেৰাগ্ৰাফৰ পৰা কুৱেশ্যন আহিব এটা হ'ব চিন এটা হ'ব আনচিন মানে এটা তোমালোকৰ লেচনৰ পৰা মানে যিটো টেক্সুৱেল টেক্সট মানে সেই টেক্সটৰ পৰা আহিব আৰু এটা আহিব মানে কিতাপৰ বাহিৰৰ পৰা মানে এটা কিতাপৰ পৰা আহিব এটা কিতাপৰ বাহিৰৰ পৰা আহিব যেনেকুৱা ধৰি লোৱা তোমালোকৰ যিটো প্ৰোজ আছে এই লেটাৰ টু গড বা নেলচন মেণ্ডেলা বা কুৰ্ক এই যিকোনো তিনিটাৰ পৰা এটাৰ পৰা পেৰাগ্ৰাফ উঠাই দিব এইখিনি তোমালোকে নিশ্চিত পাব পাৰিবা আৰু যিটো আনচিন আহিব নেদেখা মানে কিতাপৰ বাহিৰৰ পৰা আহিব সেইটোও পাৰিবা তোমালোকে পেৰাগ্ৰাফটো আগতে দুই তিনিবাৰ পঢ়ি লয় তাৰপিছত কুৱেশ্যনখিনিৰ উত্তৰটো ধুনীয়াকৈ পাৰি যাবা গতিকে সেইটো লৈ ইমান টেনশ্যন নাই তাৰপিছত ৰাইটিং এইটো তোমালোকে অলপ মনোযোগেৰে চাব লাগিব ৰাইটিঙত আহিব মানে দুই নম্বৰত চোৱা ট্ৰেঞ্চলেশ্যন নহ'লে ছাবষ্টেঞ্চ ৰাইটিং ট্ৰেঞ্চলেশ্যন আহিব আৰু ছাবষ্টেঞ্চ ৰাইটিঙো আহিব এই দুটাৰ পৰা যিকোনো এটা লিখিলেই হৈ যাব তুমি যদি ট্ৰেঞ্চলেশ্যন লিখা তেতিয়াহ'লে ছাবষ্টেঞ্চ ৰাইটিং লিখিব নালাগে বা ছাবষ্টেঞ্চ ৰাইটিং যদি লিখা তেতিয়াহ'লে ট্ৰেঞ্চলেশ্যন লিখিব নালাগে ইয়াৰ মাজত অৰ দিয়া থাকিব এয়া চোৱা দুটা আছে নহ'লে ট্ৰেঞ্চলেশ্যন নহ'লে ছাবষ্টেঞ্চ ৰাইটিং এতিয়া চোৱা যদি ট্ৰেঞ্চলেশ্যন লিখা তেতিয়াহ'লে ছাবষ্টেঞ্চ ৰাইটিং লিখিব নালাগে আকৌ ছাবষ্টেঞ্চ ৰাইটিং কি তোমালোকে আগতে যেনে পাই আহিছা যে এটা তিনিটা চাৰিটা মানে পেৰাগ্ৰাফ থাকিব মানে এটা ষ্টৰী থাকিব সেই ষ্টৰীটো তোমাৰ মানে সাৰাংশ লিখিব লাগিব পঢ়ি তারপর সাৰাংশ লিখিব লাগিব মানে চুটিকে লিখিব লাগিব সেইটোৱে হল সাবস্টেন্স রাইটিং তারপর আহিব এসে আহিব নহলে স্টোরি রাইটিং এটা এসে আহিব এসে তো জানে এটা রচনা আহিব আর নহলে এটা কি আহিব স্টোরি রাইটিং এটা কাহিনী লিখিব লাগিব তোমাক কেইটামান হিন্টস দিব সেই হিন্টসৰ পৰা এটা কাহিনী নিজে বনাব লাগিব আর তাত যিটো টাইটল এই কাহিনীটোৰ শিরোনামটো তোমাক নিজে দিব লাগিব তারপর আহিব লেটাৰ ৰাইটিং এইটো কিন্তু লিখিবই লাগিব লেটাৰ ৰাইটিঙত কোনো অপশ্যন নাথাকে এইটো এটাই আহিব লেটাৰ ৰাইটিং গতিকে এপ্লিকেশ্যন আহিব পাৰে এটা লেটাৰ আহিব পাৰে গতিকে তোমালোকে এটা এপ্লিকেশ্যন এটা লেটাৰ মানে ফৰ্মেটটো একেই হ'ব এটা লেটাৰৰ এটা ফৰ্মেট আৰু এপ্লিকেশ্যনৰ এটা ফৰ্মেট মানে দুটা ফৰ্মেট যদি জানি থাকা মানে জানি ৰাখা তেতিয়াহ'লে তোমালোকৰ নিশ্চিতভাৱে লিখিব পাৰিবা তাৰপিছত যিটো গ্ৰামাৰ গ্ৰামাৰত অল দ্য গ্ৰামাৰ পৰ্চন অফ ক্লাছ নাইন এণ্ড ডিটাৰমিনাৰ্ছ টেন্স ফৰ্মছ ট্ৰেন্সফৰ্মছ ভইচ নেৰেশ্যন প্ৰিপজিশ্যন ভোকেবুলাৰী চিন্থেচিছ অফ চেণ্টেন্স ভাৰ্ব ফ্ৰেছেছ এণ্ড চেণ্টেন্স কাৰেকশ্যন তোমালোকৰ নাইনত পৰা যি গোটেইখিনি গ্ৰামাৰে আহিব মানে নাইনত যিখিনি পঢ়ি আহিছা আৰু কি আহিব ডিটাৰমিনাৰ্ছ আহিব টেন্স আহিব ভইচ নেৰেশ্যন প্ৰিপজিশ্যন ভোকেবুলাৰী ভোকেবুলাৰী কোনটো তোমালোকক দুটা বাক্য বা তিনিটা বাক্য থাকিব তাৰপৰা এটা আণ্ডাৰলাইন কৰা থাকিব এটা ৱৰ্ড সেই ৱৰ্ডটোৰ অৰ্থটো তোমালোকক অপশ্যন দিব তিনিটা তিনিটামান ৱৰ্ড আকৌ লিখি দিব তাৰপৰা শব্দটোতো তোমাৰ বাছি উলিয়াব লাগিব এইটো সিমান কঠিন নহয় কিন্তু বস্তুখিনি অলপ পাজলিং থাকে গতিকে তোমালোকে এইটো অলপ ভালকৈ চাবা তাৰপিছত চিন্থেচিছ অফ চেণ্টেন্স মানে দুটা বাক্য জোৰা জোৰা লগোৱা এইবিলাক তোমালোকে নিশ্চয় ক্লাছত তোমালোকে আলোচনা কৰা হৈছে তাৰপিছত ভাৰ্ব ফ্ৰেছেছ মেক চেণ্টেন্স আৰু চেণ্টেন্স কাৰেকশ্যন মানে বাক্য এটা দিয়া থাকিব সেই বাক্যটো তোমাৰ শুদ্ধ কৰিব লাগিব ভুলকৈ দিয়া থাকিব সেইটো শুদ্ধ কৰিব লাগিব এইটো ইমান ভুল নাথাকে নহ'লে ভাৰ্বত থাকিব নহ'লে প্ৰিপজিশ্যন নহ'লে অক্সিলিয়াৰী ভাৰ্বত অলপ খেলিমেলি থাকে সেইখিনি তোমাৰ ঠিক কৰি লিখিব লাগিব তাৰপিছত এইখিনি গ'ল তোমালোকৰ গ্ৰামাৰ গ্ৰামাৰ শেষ প্ৰোজ ছেকশ্যনৰ পৰা আহিব এই লেটাৰ টু গড নেলচন মেণ্ডেলা কুৰ্ক এই তিনিটা প্ৰোজে আহিব ইয়াৰ পৰা তোমালোকে এম চি কিউ আহিব তোমালোকৰ শ্বৰ্ট এনচাৰ আহিব আৰু দুই নম্বৰৰ কুৱেশ্যনো আহিব গতিকে তোমালোকে এই লেচন তিনিটামান লেচনহে তোমালোকে মন মনোযোগেৰে পঢ়িবা তাৰপিছত পয়ত্ৰী আহিব পয়ত্ৰীৰ পৰা দুটা পয়ত্ৰী আছে দুটা পয়ত্ৰীৰ পৰা তোমালোকৰ এটা হ'ব এ টাইগাৰ ইন দ্য জ' আৰু এমেণ্ডা দুয়োটা সহজ আছে বহুত সহজ তোমালোকে
অলপ মনোযোগেৰে চাবা হৈ যাব। তাৰপিছত যিটো ফুটপ্ৰিণ্টছ উইদাউট ফিট, যিটো ছাপ্লিমেণ্টেৰী ৰিডাৰ, তাৰপৰা দ্য মিড নাইট ভিজিটৰ, এটাই আহিল দ্য মিড নাইট ভিজিটৰ। ইয়াৰ পৰা তোমাৰ অবজেক্টিভ টাইপো থাকিব, মানে তোমালোকৰ অবজেক্টিভ টাইপ যিটো মানে অপশ্যনেল থাকিব, মানে এটা কুৱেশ্যন দিয়া থাকিব, তাৰ চাৰিটা অপশ্যন দিয়া থাকিব, তোমাৰ শুদ্ধটো বাছি উলিয়াব লাগিব। আৰু চাৰি নম্বৰৰ কুৱেশ্যন হ'ব, গতিকে তোমালোকক অৰ্ড দিয়া থাকিব এটা লেচনৰ পৰা, নিশ্চিতভাৱে এটা কমন হ'ব। তাৰপিছত ইণ্টাৰনেল এছেচমেণ্ট, ইণ্টাৰনেল এছেচমেণ্টটো তোমালোকৰ হ'বই যিটো স্পকেন ইংলিছ, মানে যিটো মোবাইলত পৰীক্ষা দিব লাগিব, এইটো তোমালোকৰ ক্লাছ টিচাৰে বা ইংৰাজী বিষয়ৰ ছাৰে তোমালোকৰ বা মেমে তোমালোকক এই পৰীক্ষাটো ল'ব, সেইটো তোমালোকৰ টেনশ্যন কৰিব নালাগে। গতিকে তোমালোকৰ একৰ পৰা ছয় নম্বৰলৈকে এইখিনিয়েই তোমালোকৰ পঢ়িবলগীয়া, মানে ইমানখিনি ইমান ডাঙৰো নহয়। এতিয়া যদি ছয়মহীয়া পৰীক্ষাৰ কাৰণে এইখিনি পঢ়ি ৰাখা, নিশ্চিতভাৱে তোমালোকৰ অহা যিটো ফেব্ৰুৱাৰী মাহত মেট্ৰিক পৰীক্ষা হ'ব, সেইটো তোমালোকৰ মানে বহুতখিনি আগবাঢ়ি যাবা এইখিনি যদি কমপ্লিট হৈ যায়। গতিকে এইকেইদিন ভালকৈ পঢ়া, মানে যিহেতু কোর্স কম তোমালোকে ভাল নম্বর পাবা। আর পরীক্ষাটা তোমালোকৰ 90 মানে 90 মার্কসর হব, আর 10 মার্কস হব তোমার স্পোকেন ইংলিশ। গতিকে আজির ভিডিওটা ইমানই, আর ইয়ার পিছত মই মেট্রিক পরীক্ষা কেনেকুৱা ধরনের কোশ্চিন হব সেই বিষয়ে মই সিলেবাসটো কেইদিনমান পিছত দিয়ে দিম।